এবাৰ এটা ভয়ংকৰ কৰৰ সন্তাক তেওঁলোকে জাপি দিব খুজিছে যে ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত কৰ। কোনোবাই অকণমান স্পীডটো বাঢ়ি গ'লে, স্পীডটো বাঢ়ি যোৱা নহয়, সেইটোতো ৰাষ্ট্ৰীয় ঘাইপথতো আমি 80 বা 90 গাড়ীখন চলাম ন। আমি খৰকে কালি পৰহি মুখ্যমন্ত্ৰীয়েতো কৈ আছিলে যে ইমান স্পীডত যাব পাৰি, ইমান ভাল ৰাস্তা, হ্যাঁ, ইমান তেল খৰচ কম হয়। এতিয়া যদি কোনোবাই 20 স্পীডত যদি গাড়ীখন চলাই যায়, পাৰ কিলোমিটাৰ 20 মানে পাৰ ঘণ্টাত 20 কিলোমিটাৰ স্পীডত যদি গাড়ীখন চলায়, তেতিয়াহ'লে জাগীৰোডলৈ যাবলৈচোন 3 ঘণ্টা সময় লাগিব, তেতিয়ালৈ খোজকাঢ়িয়ে যাব পাৰিম আমি, বা ৰিক্সা নখনতে গৈ থাকিব পাৰিম, বা চাইকেল এখন লৈ যোৱা ভাল হ'ব। গতিকে এই যিটো ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত যি কৰৰ সন্ত্ৰাস কৰিছে, এই কৰৰ সন্ত্ৰাস বন্ধ কৰিবৰ কাৰণে নেশ্যনেল হাইৱে অথৰিটি অৱ ইণ্ডিয়াক আমি সকীয়াই দিছোঁ, আৰু অচিৰেই এই কৰৰ সন্ত্ৰাস বন্ধ কৰি অসমৰ জনতাক মুক্ত কৰিবৰ কাৰণে মই আহ্বান জনাইছোঁ, আৰু নহ'লে ইয়াৰ বিৰুদ্ধে ৰাইজৰ দলে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হ'ব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।